নমস্কাৰ। আমি এটা চিৰিজ ষ্টাৰ্ট কৰিছিলোঁ ইংলিছৰ গুৱাহাটী হাইকোৰ্টৰ JAA এক্সামত আহিব লগা কিছুমান সম্ভাৱ্য কুৱেশ্যন আছে। এইটো পাৰ্ট 2 হ'ব। পাৰ্ট 1টো আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই, লিংক ডেছক্ৰিপশ্যনত পাই যাব। পাৰ্ট 2 চোৱাৰ পিছত পাৰ্ট 2 ষ্টাৰ্ট কৰিব, ঠিক আছে? আহক আমি কুৱেশ্যনবোৰ ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যনটো চাওক। Select the option that is nearest in meaning in the underlined word and mark your responses in your answer sheet accordingly. যিটো আণ্ডাৰলাইন ৱৰ্ড তাৰ নিয়েৰেষ্ট মিনিং সুধিছে তলৰ অপশ্যন কেইটাৰ পিছত, ঠিক আছে? কি কি দি আছে চাওক। চি ইজ এ পেট্ৰন অফ আৰ্ট এণ্ড কালচাৰ। আপোনালোকে এনচাৰটো কৰিবচোন নিজৰ মতে প্ৰথমতে কি হ'ব পাৰে। অপশ্যন দি আছে এণ্ট্ৰপ্ৰিনিয়ৰ, এডমায়াৰ, ক্ৰিটিক এণ্ড বেকাৰ। এতিয়া পেট্ৰন মানে আমি জানিব লাগিব ফাৰ্ষ্ট মানে চাওক। পেট্ৰন মানে হৈছে a person who gives financial support or other support to a person, organization or cause. অৰ্থাৎ যিয়ে ফাইনেন্সিয়েলি ছাপোৰ্ট কৰে বেলেগক, ঠিক আছে? ইয়াৰ ভিতৰত কোনটো নিয়েৰেষ্ট মিনিং? এণ্টাৰপ্ৰিনিয়ৰটো জানে। এডমায়াৰ মানে এ পাৰ্চন হু হেজ পাৰ্টিকুলাৰ ৰিগাৰ্ড ফৰ চামৱান এণ্ড চামথিং। কোনো এটা ফিল্ডত তেওঁ জনা যায়, ঠিক আছে? ক্ৰিটিক হৈছে ডিটেইল এনালাইচিছ এণ্ড এছেছমেণ্ট অফ চামথিং, স্পেচিয়েলি এ লিটাৰেৰী, ফিলচফিকেল অৰ পলিটিকেল থিয়ৰী। বেকাৰ মানে হৈছে এ পাৰ্চন, ইনষ্টিটিউশ্যন অৰ কাউণ্ট্ৰি that support someone or something, especially financially. গতিকে পেট্ৰনৰ নিয়েৰেষ্ট মিনিং পাই গ'ল বেকাৰ। নেক্সট কুৱেশ্যন চাওক। He evinces great sorrow for what he has done. অপশ্যন দি আছে বিলাইট, ষ্ট্ৰেট, এক্সিবিটেড, কনচিল। এতিয়া ইভিন্স মানে আমি জানিব লাগিব, ঠিক আছে? ইভিন্স মানে হৈছে টু ৰিভিল অৰ টু মেক চামথিং অভিয়াছ অৰ শ্ব' চামথিং ক্লিয়াৰলি, অৰ্থাৎ ক্লিয়াৰলি ৰিভিল কৰা ইভিন্স মানে। গতিকে ইয়াৰ নিয়েৰেষ্ট মিনিংটো হ'ব। আমি জানো এক্সিবিটেড মানে ক্লিয়াৰলি ৰিভিল কৰা, হয় নহয়? পাব্লিকলি কিবা এটা শ্ব' কৰা, ঠিক আছে? টু ৰিভিল অৰ শ্ব' চামথিং পাব্লিকলি। গতিকে ইয়াৰ অপশ্যনটো হ'ব এক্সিবিটেড। বাকী বিলাইট মানে কি? টু শ্ব' চামথিং টু বি ফলছ, কিবা এটা মিছা প্ৰমাণিত কৰা, ঠিক আছে? মিছা প্ৰমাণিত কৰা। সত্য বুলি প্ৰমাণিত কৰাটো কি বুলি কয়? বিলাইট। কনচিল মানে কি? টু প্ৰিভেণ্ট চামথিং ফ্ৰম বিং চিন অৰ নন এবাউট, অৰ্থাৎ কনচিল মানে হাইড কৰা, ঠিক আছে? লুকুৱাই ৰাখা। অ'কে, নেক্সট কি দি আছে? Some mushroom look innocuous but are in fact poisonous. চেণ্টেন্সটো ভালকে পঢ়িলে ইয়াৰ অৰ্থটো লুকাই থাকে, ঠিক আছে? Some mushroom look innocuous, ইনকাছ যেন দেখে কিন্তু আচলতে ইনকাছ নহয়, পয়জনাছ হয়। মানে ইনকাছ মানে কি? হাৰ্মলেছ, ঠিক আছে? হাৰ্মলেছ। কমপ্লিটলি হাৰ্মলেছ ইনকাছ, ঠিক আছে? নেক্সট ৱৰ্ডটো চাওক। এবমিনেবলটো জানিব লাগে, খুব এটা ইম্পৰ্টেণ্ট ৱৰ্ড। ষ্টাৰ মাৰ্ক কৰি ল'ব আপোনালোকে। এবমিনেবল, ভেৰি বেড অৰ আনপ্লেজেণ্ট। খুব এটা বেয়া অৱস্থা মানে, ভেৰি বেড এণ্ড আনপ্লেজেণ্ট। এক্সাম্পল, দ্য প্ৰিজনাৰ্ছ ৱেৰ ফ'ৰ্চ টু লিভ ইন এবমিনেবল কণ্ডিশ্যনছ। অৰ্থাৎ কায়দীসকল কেনেকুৱা কণ্ডিশ্যনত থাকিবলৈ বাধ্য কৰা হয় তেওঁলোকক? এবমিনেবল কণ্ডিশ্যনত। She became withdrawn and pensive, hardly speaking to anyone. অপশ্যন দি আছে ৰিফ্লেক্টিভ, স্পাইটফুল, ট্ৰেজিক, স্পণ্টেনিয়াছ।
She became withdrawn and pensive, hardly speaking to anyone. তো pensive মানে কি আমি জানিব লাগিব ঠিক আছে আপোনালোকে ভিডিঅ'টো প'ষ্ট কৰি এনচাৰ কৰিব তাৰপিছত মিলাই চাব অ'কে pensive মানেনো কি pensive মানে হৈছে thinking in a quiet way often with a serious expression on your face অৰ্থাৎ একদম চিৰিয়াছ ভাৱে ভাবি থকা ঠিক আছে এনে ব্যক্তি যাৰ ফেচটো চালে ইন টাইম চিন্তিত যেন লাগে ঠিক আছে পেনচিভ এক্সাম্পল দি আছে জেমছ ৱাজ মোৰ পেনচিভ দেন ইউজুৱেল বা you are more pensive than usual আমি এনেকে ক'ব ৰিফ্লেক্টিভ তো নহয় ঠিক আছে স্পাইটফুল মানে কি spiteful মানে wanting to annoy upset or hurt another person especially in a small way because you feel angry towards them spiteful আনক কি আপসেট কৰা ঠিক আছে spontaneous মানে কি happening or done in a natural often sudden way without any planning or without being forced গতিকে pensive মানে কি tragic ঠিক আছে tragic next to চাওক কিছুমান word দিয়া আছে important প্ৰথমটো দিছে avert ঠিক আছে avert মানে হৈছে to keep from happening by taking action in advance অৰ্থাৎ কিবা এটা ঘটনা হবলৈ গৈ আছিলে আৰু এডভান্সলি আপুনি একশ্যন ল'লে সেইটো নহ'বৰ কাৰণে ঠিক আছে সেইটো হৈছে avert চিনমছ চাওক ইয়াৰ কি কি আছে চিননিমছ অভিয়েট এণ্টিচিপেট কৰা চাৰ্কুমভেণ্ট এইটো ইম্পৰ্টেণ্ট ৱৰ্ড ষ্টাৰ মাৰ্ক কৰিলোঁ চাৰ্কুমভেণ্ট মানে কি আগতীয়াকে আপুনি একশ্যন লোৱা ঠিক আছে কোৱাৰ্ট ইয়াৰ এণ্টনিমছ কি হ'ব প্ৰভোক মানে কি আপুনি যদি কাৰোবাক প্ৰভোক কৰে মানে কি এইটো এটা নিগেটিভ ৱৰ্ড হয় নিগেটিভ ৱৰ্ড কিবা এটা বেয়া কামৰ প্ৰতি প্ৰভোক কৰা ঠিক আছে ইনচাইট কৰা ইনডিউচ কৰা ফষ্টাৰ কৰা ইনডিউচ আৰু ফষ্টাৰ হৈছে পজিটিভ ঠিক আছে এডুমবেৰেট এইটো এটা ইম্পৰ্টেণ্ট ৱৰ্ড এডুমবেৰেট ইয়াৰ মিনিং হৈছে টু গিভ এ স্লাইট ইণ্ডিকেশ্যন অফ বিফৰ হেণ্ড এইটো প্ৰায় কি ভৱিষ্যবাণীৰ নিচিনাই হয় অলপ এণ্টিচিপেট কৰা প্ৰিফিগাৰ কৰা ফিগাৰ মানে কি বিচাৰি লোৱা প্ৰিফিগাৰ আগতীয়াকে ফৰচেডো ঠিক আছে ইয়াৰ এণ্টনিমছ কি ইলুচিডেট ইলুমিনেট ডিমিষ্টিফাই আনভেল ঠিক আছে ইলুচিডেট মানে কি ক্লিয়াৰলি কৰা ন ক্লিয়াৰ কৰা ইলুমিনেট মিষ্টিফাই মানে কি মিষ্টি এটা তাক ডিমিষ্টিফাই কৰা মানে কি মিষ্টিটো কি নাইকিয়া কৰা ঠিক আছে আনভেল আনভেল মানেও কি কৰা প্ৰকাশ কৰা অ'কে নেক্সট ৱৰ্ডটো চাওক এইটো লিখা আছে এনেকুৱা লাগে যে ইনুই হ'ব কিন্তু ইনুই নহয় এইটোক আমি কেনেকে উচ্চাৰণ কৰো অনউই ঠিক আছে ইয়াৰ মিনিংটো হৈছে অনউই মানে কি হৈছে দ্য ষ্টেট অফ বিং বৰ হোৱা ঠিক আছে ষ্টেডিয়াম লেংগৰ মেলাইছ এইবিলাক হৈছে শ্ল'লেছ বা বৰিঙৰ লগত ৰিলেটেড এণ্টনিমছ কি হ'ব এক্সাম্বেৰেঞ্চ খুব ইম্পৰ্টেণ্ট ৱৰ্ড এক্সাম্বেৰেঞ্চ মানে ফুল অফ এনাৰ্জি ভাইটেলিটি জেষ্ট ফাৰ্ভাৰ অ'কে নেক্সট চাওক পাগনেচিয়াছ খুব ইম্পৰ্টেণ্ট ৱৰ্ড পাগনেচিয়াছ ফিলিং অৰ ডিছপ্লেইং ইগাৰনেছ টু ফাইট অৰ্থাৎ ফাইট কৰিব বিচৰা ঠিক আছে পাগনেচিয়াছ কম্বেটিভ বিলিজেৰেণ্ট ট্ৰুচুলেণ্ট মিলিটেণ্ট এইবোৰ হৈছে চিননিমছ এণ্টনিমছ চাওক এমিয়েবল খুব ফ্ৰেণ্ডলি এমিয়েবল প্লেচিড ঠাণ্ডা হয়নে নাই ডচাইল কনচিলিয়েটৰী অ'কে নেক্সট কুৱেশ্যন চাওক select the word which means the same
as a group of words given বা one of substitution ঠিক আছে এই সেন্টেন্সটোৰ লগত কোনটো ৱৰ্ড তলৰ কোনটো ৱৰ্ড মিল আছে ঠিক আছে one who takes particular pleasure in fine food and drinking okay food and drinkত food মানে খাদ্য খায় কোনে প্লিজাৰ লাভ কৰে যোনে প্লিজাৰ লাভ কৰে তেওঁক কি বুলি কয় যোনে খাদ্য খাই আনন্দিত হয় তেওঁক কি বুলি কয় অপশ্যন দি আছে ইপিকিউৰ ডিলিউচ ক্ৰেডুলাছ ইপিটম কাৰেক্ট এনচাৰ কি হ'ব চাওক ইপিকিউৰ a person who enjoys high quality food and drink গতিকে অপশ্যন 1 পালে ইয়াৰ এনচাৰ ইপিকিউৰ okay deluge মানে কি a very large amount of rain water এটা large amount আমি deluge বুলি কওঁ ঠিক আছে credulous মানে কি credulous মানে too willing to believe that you are told and so easily believe credulous আপোনাক কিবা এটা ক'লে আপুনি বিশ্বাস কৰি লয় ঠিক আছে সেইটো হৈছে credulous ইজিলি আপুনি বিশ্বাস কৰিলে আপোনাক যি কওঁ ঠিক আছে আপোনাক ইজিলি গতিকে ডিচিভো কৰিব পৰা যাব এপিটম মানে এটা এক্সাম্পল গুড এক্সাম্পল কিবা এটা কওঁ ন এপিটম অফ লাভ এপিটম অফ honesty এটা চিম্বল তেনেকুৱা নেক্সট one who feeds on human flesh মানুহৰ মাংস যোনে খায় তেওঁক কি বুলি কয় কেনিবেল কাৰ্নিভৰ অমনিভৰ হাৰ্বিভৰ কেনিবেল a person who eats human flesh or an animal that eats the flesh of animal of its own type অৰ্থাৎ এজন পাৰ্চন মানুহে যদি মানুহৰ মাংস খায় বা কোনোবা এনিমেলে যদি সেই একে এনিমেলৰ মাংস খায় বাঘে বাঘৰ মাংস খায় ঠিক আছে যদি হৰিণাই হৰিণা মাংস খায় তেওঁক আমি কি বুলি কওঁ কেনিবেল বুলি কওঁ গতিকে অপশ্যন 1 টো কাৰেক্ট এনচাৰ পাই গ'ল ঠিক আছে কাৰ্নিভৰ মানে কি এন এনিমেল ডেট ইটছ মিট মাংসভোজী এনিমেলক কাৰ্নিভৰ বুলি কওঁ অমনিভৰ অমনি মানে কি অমনি শব্দটোৱে হৈছে সকলো গতিকে both plants and meat খোৱা এনিমেলক অমনিভৰ বুলি কওঁ হাৰ্বিভৰ হাৰ্বি মানে হৈছে কি প্লেণ্ট an animal that eats only plant হাৰ্বিভৰ নেক্সট চাওক one who speaks less যোনে খুব কম কথা কয় তাক আমি কি বুলি কওঁ অপশ্যন ৰেটিচেণ্ট হাইপৰক্ৰাইট মিছগিনিছ অবছলেট ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰেটিচেণ্ট আমি ৰেটিচেণ্ট বুলি কওঁ যোনে খুব কম কথা কয় ঠিক আছে অবছলেট এটা আছিলে মই ইয়াৰ আগত পেজটোত ঠিক আছে অবছলেট মানে কি এ থিংছ নো লংগাৰ ইন ইউজ ঠিক আছে অবছলেট এটা আছিলে ইয়াৰ আগৰ পেজটোত অবছলেট অৰ্থাৎ যিটো বৰ্তমান আমি কি ইউজ কৰিব নোৱাৰো নো লংগাৰ ইন ইউজ এ গ্ৰুপ অফ গাৰ্লছ আমি কি বুলি কওঁ বেবী ঠিক সেইদৰে কভে মানে কি কভে মানে এ গ্ৰুপ অফ ব্ৰাড চৰাই এটা গ্ৰুপ কভে ফ্লিট মানে কি এ গ্ৰুপ অফ চিপছ জাহাজৰ এটা গ্ৰুপ ফ্লিট ফ্লক মানে কি এ গ্ৰুপ অফ চিপ এইটো জাহাজ নহয় চিপ এইটো ভেড়া হয় এ গ্ৰুপ অফ চিপ গড অৰ বাৰ্ডছ ঠিক আছে হ'ব নালাগিছিলে ঠিক এ গ্ৰুপ অফ চিপ অৰ গড বুলি ধৰিব পাৰে ফ্লক ছাগলী এটা গ্ৰুপ ফ্লক নেক্সট কি দি আছে absence of knowledge stands for nescience incipient presence omniscience sorry omniscience ইয়াৰ কাৰেক্ট এনচাৰ কি হ'ব নেচাইন্স লেক অফ নলেজক আমি কি বুলি কওঁ নেচাইন্স দুইটা খুব চিমিলাৰ একে একে যেন লাগে ইনচিপিয়েণ্ট আৰু নেচাইন্স ইনচিপিয়েণ্ট লেকিং উইজডম বুলি যদি থাকে তেতিয়া ইনচিপিয়েণ্ট হ'ব লেক অফ নলেজ বুলি থাকিলে নেচাইন্স বুলি হ'ব ঠিক আছে অমনি চাইন্স অমনি মানে
কি যোনে সকলো জানে, সকলো ক্ষেত্ৰত পাৰ্গত, তেওঁক কি বুলি কওঁ? অমনিচেন্স। দ্য পাৰ্চন হু টক্স ইন শ্লিপ, টোপনিত যোনে কথা কৈ থাকে। খুব ইম্পৰ্টেণ্ট এটা ওৱানত ছাবষ্টিটিউশ্যন আহি থাকে এইটো। আৰু আপোনালোকে কনফিউজন হ'ব চমনাম্বুলিষ্ট আৰু চমনি লকিষ্ট, এই দুটাৰ মাজতে খুব কনফিউজন হৈ যায়। চাওক কি হ'ব। চমনাম্বুলিষ্ট হু ৱাক ইন দেয়াৰ শ্লিপ। চমনাম্বুলিষ্ট মানে হৈছে ৱাক, টোপনিত খোজকাঢ়ি থাকে ন কিছুমান পাৰ্চনে, সেইটো কোৱা হয় চমনাম্বুলিষ্ট। ঠিক আছে। বুল শব্দ যদি মই ৰাখিব পাৰে, বুল মানে কি? বুল দৌৰি থাকে, ষাঁড় গৰু। ঠিক আছে। গতিকে টোপনিত দৌৰি থাকে এনেকে মই ৰাখিব পাৰে, চমনাম্বুলিষ্ট হু ৱাক ইন দেয়াৰ শ্লিপ। আৰু কুৱেশ্যনটোত কি হৈছে? হু টক্স ইন শ্লিপ, চমনি লকুইষ্ট। ঠিক আছে। চমনি লকুইষ্ট মানে হৈছে হু টক্স ইন দেয়াৰ শ্লিপ। গতিকে অপশ্যন 2 ইজ দ্য কাৰেক্ট এনচাৰ। Larcenist মানে হৈছে a person who intentionally sets fire to properties or often for malicious or illegal purpose. যোনে নিজৰ প্ৰপাৰ্টিক ফায়াৰ কৰি দিয়া, জুই লগাই। ঠিক আছে। মেলিচিয়াছ বা ইলিগেল পাৰ্পছৰ কাৰণে। নাৰ্চিছিষ্ট মানে হৈছে who has excessive self love, নিজক বহুত যোনে ভাল পায়। ঠিক আছে, নাৰ্চিছিষ্ট। A hole or tunnel dug by a small animal to live in. কি বুলি কওঁ ইয়াক? ইয়াক আমি পাৰ বুলি কওঁ। ঠিক আছে। ডেনটো হৈছে গোফা ডাঙৰ ডাঙৰ জন্তুৰ কাৰণে। ঠিক আছে। নেক্সটটো কি দি আছে? ফ্ৰেজেল ভাৰ্ব কিছুমান দি আছে, চাওক। Select the appropriate phrasal verb for the given sentence. Don't tease when he is telling the story. কি হ'ব? Don't bring in, break up, ask around, break in. কোনটো হ'ব? আপোনালোকে কমেণ্ট কৰিব প্ৰথমতে, বা প'ষ্ট কৰি নিজে কৰিব। ঠিক আছে। Bring in মানে হৈছে কি? To ask someone to do a particular job. কিবা এটা কাম কৰিবলৈ কোৱাটো কি? Bring in। ঠিক আছে। ব্ৰেক আপ মানেতো জানেই, ইন দ্য ৰিলেশ্যনশ্বিপ ব্ৰেক আপ হোৱা আপোনালোকৰ ন, সকলোৰে ব্ৰেক আপ হৈছে নিশ্চয়। ইন দ্য ৰিলেশ্যনশ্বিপ ব্ৰেক আপ। ঠিক আছে। Ask around, ask many people the same question. বহুতো মানুহক একেটা কুৱেশ্যন কৰাটো কি? ask around. Break in, ব্ৰেক ইন মানে হৈছে টু ইণ্টাৰেপ্ট when someone else is talking. কোনোবাই কথা কৈ থাকোঁতে যদি আপুনি ইণ্টাৰেপ্ট কৰে মাজত, কি কোৱা হয়? ব্ৰেক ইন কৰা হয়। গতিকে ইয়াৰ এনচাৰ কোনটো? অপশ্যন 4, ব্ৰেক ইন। ডোন্ট ব্ৰেক ইন when he is telling the story. Let's talk. For more than a decade, John has been this at an epic project. বহুদিন ধৰি বা জনে কি কৈ আছে? bearing with, bend down, bearing out, bearing out. কোনটো এনচাৰ হ'ব ইয়াৰ? প'ষ্ট কৰি আপোনালোকে কৰিব চাব প্ৰথমতে। ঠিক আছে। চাওক কাৰেক্ট এনচাৰটো কি হয়। bearing with মানে be patient. bear with me, এক্সাম্পল দি আছে, bear with me a moment while I finished this. অৰ্থাৎ অলপ ধৈৰ্য ধৰা, মই কামটো কৰি ল'লে। ঠিক আছে। bearing with মানে কি ক'লে? পেচেণ্ট, ধৈৰ্য। bend down, bend downটো সকলোৱে জানে, আপোনাৰ বডি আপাৰ পাৰ্টটো কি? তললৈ হেলাই দিয়া, bend down. bedding out, bedding out মানে কি? move a plant outside. তো মানে আপোনাৰ কেনেকুৱা হয়? ট্ৰিৰ লগত জড়িত, ট্ৰি বা প্লেন, স্পেচিয়েলি গাৰ্ডেনিঙৰ লগত জড়িত। ঠিক আছে। প্ৰথমতে ইনডোৰত ৰখা হয়। ঠিক আছে। অলপ ডাঙৰ হোৱাৰ পিছত বাহিৰলৈ লৈ অহা হয়।
লট চাইডত আনি প্লেন কৰি দিয়া হয় ঠিক আছে নেক্সটটো চাওক বিভাৰিং এৱে বিভাৰিং এৱে মানে হৈছে টু ৱৰ্ক হাৰ্ড ৱৰ্ক কৰা গতিকে ইয়াৰ অপশ্যনটো কি পালে অপশ্যন 4 ইজ দ্য কাৰেক্ট এনচাৰ বিভাৰিং এৱে ফৰ মোৰ দেন এ ডিকেড জন হেজ বিন বিভাৰিং এৱে এট এন এপিক প্ৰজেক্ট okay he refused to this and was fired he refused to beg out beg down and was fired এনচাৰ কি হ'ব বেকআপ মানেতো চবে জানে বেকআপ ৰাখা বুলি কয় ন এটা কপি বা এটা চং বা এটা যিকোনো এটা ইম্পৰ্টেণ্ট ইনফৰমেশ্যন বেকআপ কৰি থওঁ বুলি কওঁ ন আমি কম্পিউটাৰ বেকআপ ৰাখ টু মেক এ কপি অফ দ্য ইনফৰমেশ্যন ইন এ কম্পিউটাৰ ঠিক আছে বেগ আউট হৈছে টু এলাউ এ চিক্ৰেট টু বি নন ইউজুৱেলি উইদাউট ইণ্টেণ্ডিং টু ঠিক আছে বেক ইনটু হৈছে টু স্পেণ্ড দ্য মানি that a business has earned on improving that business. Back down to admit that you are wrong or that you have been defeated. Okay. গতিকে ইয়াৰ এনচাৰটো পাই গ'ল বেক ডাউন বেক ডাউন মানে নিজকে কি ভুল বুলি প্ৰমাণিত কৰা ঠিক আছে বা আপুনি স্বীকাৰ কৰি লয় যে আপুনি হাৰি গতিকে ইয়াত কি কৈছে হি ৰিফিউজ টু বেক ডাউন নিজকে ৰং বুলি তেওঁ ৰিফিউজ কৰিলে কোৱাত ৰিফিউজ কৰিলে গতিকে তেওঁক ফায়াৰ কৰি দিয়া হ'ল উলিয়াই দিয়া হ'ল ঠিক আছে I was so nervous in the exam that I just test and could not answer questions properly. মই এক্সামত ইমান নাৰ্ভাছ হলো যে মই কি ব্লাষ্ট অফ হৈ গলো ব্লেংকেট আউট হৈ গলো ব্লিড আউট হৈ গলো ব্লক ইন হৈ গলো এণ্ড কুড নট এনচাৰ দ্য কুৱেশ্যন প্ৰপাৰলি কি হ'ব ইয়াৰ কাৰেক্ট এনচাৰ ব্লাষ্ট অফ মানে ৰকেটৰ লগত জড়িত স্পেচ ক্ৰেফ্ট বা ৰকেটৰ লগত জড়িত টেক অফ ফ্ৰম এ লেণ্ডিং চাইট ঠিক আছে এক্সাম্পল দিয়া আছে ইফ এ ৰকেট ব্লাষ্ট অফ ইট লিভছ দ্য গ্ৰাউণ্ড এণ্ড গ ইন টু দ্য স্পেচ ঠিক আছে তেতিয়া লাঞ্চিং চাইটৰ পৰা কি হয় টেক অফ কয় সেইটোকে ব্লাষ্ট অফ বুলি কয় ব্লেংকেট আউট হেভ এ টেম্পৰাৰী মেমৰি ফেলাৰ গতিকে এনচাৰ পাই গ'ল ব্লেংকেট আউট কাৰেক্ট এনচাৰ ঠিক আছে ইমানে নাৰ্ভাছ হলো যে মই পাহৰি গলো ঠিক আছে এনচাৰ দিব কুৱেশ্যন এনচাৰ পাহৰি গলো ব্লেংকেট আউট ব্লিড আউটটো চেলক ব্লিড আউট মানে হৈছে কি টু ডাই ফ্ৰম লছ অফ ব্লাডৰ অভাৱত তেজৰ অভাৱত মৃত্যু ঘটা ব্লিড আউট ব্লক ইন ব্লক হৈ যায় যেনে ভেহিকল টু পুট এ ভেহিকল so close to another one that cannot drive away he raised his back and pulled out a bunch of keys dug into dig up deep out dive into কি হ'ব এনচাৰ dug into মানে to charge through or into ঠিক আছে গতিকে এনচাৰটো পাই গ'ল he dug into his back and pull out a bunch of keys অৰ্থাৎ dug into মানে ভিতৰলৈ কি কৰা চাৰ্জ কৰা ভিতৰলৈ বিচৰা dig up হৈছে গ্ৰাউণ্ডৰ পৰা যিটো ডিগিং কৰো ন আমি খান্দো গ্ৰাউণ্ডৰ পৰা খান্দি উলিয়াও টু টেক চামন আউট অফ দ্য গ্ৰাউণ্ড বাই ডিগিং ডিপ আউট মানে হৈছে টু লিভ এ প্লেচ উইদাউট টেলিং কাকো নোকোৱাকে আপুনি যদি জেগাটো এৰি গুচি যায় ডিপ আউট বুলি কোৱা হয় ডাইভ ইনটু টু ষ্টাৰ্ট ডুইং চামথিং ছাডেনলি এণ্ড এনাৰ্জেটিকেলি অফেন উইদাউট ষ্টপিং টু থিংক আপোনাৰ হঠাৎ আপুনি এনাৰ্জেটিকেলি যদি কিবা এটা কৰে প্লিজ ট্ৰাই অ'কে আজিলৈ ইমানে ভিডিঅ'টো কেনে লাগিলে কমেণ্ট কৰিব নেক্সট পাৰ্টত আৰু আমি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ থেংক ইউ